আমাৰ জেঠাইহঁতৰ লগত চিনাই কৰাইটো হয়নে তো তো এই বছৰো তেনেকে আগুন মাহত উদযাপন কৰা হ'ব তো এটো প্ৰতি বছৰে হৈ থাকিব এই পৰম্পৰা ইয়াক আমাৰ মানে চলি আহিছে আৰু আগলৈকো চলি থাকিব তো আমি যদিও মানে নামঘৰ বা ঘৰলৈ যোৱাৰ প্লেন আছিলে আধাৰ সাথে আমাৰ প্লেন চেঞ্জ हेलो एवरीवन वेलकम एंड वेलकम बैक टू माय चैनल अपना सकुके मोर चेनेल वेलकम कर बर्तमान आसो जोरहाट तो जेठाहतर घर तो इतना एक्चुअली इफाले जाबो तो हेतु कारणे भाबलु ब्लॉग तो स्टार्ट करितु तो अलमोस्ट मैं धुनियाके रेडी हो गलो चादर मेखला पिंधी मेली और जेठाहतर रेडी होय आसे तेनके रेडी होय लक देन आपनलोगक मैं जनाय आसो आमी कोड गय आसो एंड कार कार लगत गय आसो ठीक आसे तो तिता लगे चेनेल तो आपनके सब्सक्राइब कर लक और आजि भिडियोटो एन्जॉय करक আমার নামঘর ওলাওতে ওলাওতে এরাউন্ড দুপরিয়া এটা বাজিলেগে এটা এতিয়াহে আমি সবে মানে রেডি হয়ে মিলে ওলাইছো আর তো ওলাই যাওয়ার আগতে আপনার আমার জেঠাইহাতর চিনাই করাইতো হয় তো এফালে আছে জুপি বা তো মোর বা হয় আর এইজনী এঞ্জেল মোর মামার ভাগি হাই কই দিয়া হাই কোয়া হাই কোয়া সে হাই আর এইফালে আছে মোর জেঠাই আর পাঁচফালে জেঠু জেঠু যেহেতু না যায় অকমান মানে ঘরোয়া ড্রেসত আছে তো একো নাই এয়া জেঠু আর এয়া জেঠাই আর বা এন্ড জিজু গাড়ি উলিয়া আছে গাড়ি ন দেন তারপর আপনার বা আর জিজুর চিনাই করে দিন ঠিক আছে তো এতিয়া আমি ফাইনালি গোটেইকটা গাড়িত বহিলোহি আর আমি আজি একচুয়ালি গৈ আছো যোরহাট বরভেটি বরভেটি বলে ইয়াতে নামঘরটা আছে খুব মানে মানে পপুলার হয়তো বহুতে শুনিছেও তাতে আপনার এভরি ইয়ার আগুনের প্রথম তো দেওবারে নলগা উৎসব পালন করা হয় তাতে তো এটা তো আগুন বা নয় তো আমি সেই উৎসব তো যাওয়া নাই তো মেইনলি আমি জাস্ট তাতে চাকি এগুচি আগবাবলে কারণে গৈ আছো গোটেকটাই যেহেতু আহিছো আর মানে মেবি লাস্ট টু ইয়ার্স সেই উৎসবলে অহা নাই এনে নর্মালি অহা হয় আগতে তো সেই কারণে আমি যেহেতু গোটেকটা আছো ঘরতে তো সেই কারণে আজি চাকিও হয় তো তালে গৈ আছো তো গৈ পাই লো দেন আপনার গোটেই নামঘরটো কেনেকুৱা ধরনের হয় কি হয় সেইখিনি অকমান অকমান দেখবা তো এটা গৈ পাই লো ঠিক আছে এতিয়া খালি ডিম্পিবার আর এজন নতুন মানুষ এড হয়ে গেল আমার জিজু তো আমার জিজুক দেখাই দিচ্ছ হ্যাঁ এয়া আমার জিজু তো রিসেন্টলি বার বিয়া হওয়া বেশি দিন হওয়া না রিসেন্টলি বিয়া হয়েছে তো বিয়া হওয়া আমি ফার্স্ট টাইম আইসা না তোমালে বিয়া বিচার ইয়েস বিয়া বিচার মানে আমি সবে আর গোটেইবোরে আকো ফার্স্ট টাইম আইসো নামঘরে আহি পালো আহি পাই পূজা অর্চনা যি যি করবলগিয়া আছিল আমার গোটেইখিনি ধুনীয়াকে চাকি বন্তি জ্বলালো জ্বলাই মেলে এটা নামঘরটোর চারিওফালে এপাক মানে গোটেই নামঘরটো দেখাম আপনার আর ইয়াতে আসলে যানে পরিচালনা সমিতি আছে নামঘরটো যিনি পরিচালনা করে সেই পার্টিকুলার মানে সমিতিখনের যিজন সাধারণ সম্পাদক আপনার চিনাই করে দিম তো আর ভালকে আপনার জানা পড়ব যে নামঘরটো কিহর কারণে বিখ্যাত বা ইয়াতে কেনকা ধরনের কি কি করা হয় গোটেইখিনি তো অকমান কথা পাতিম আমি তো সেইখিনিও আপনাকে এটা দেখি তো এতিয়া মই ইয়াৰে আপোনাক অলরেডি জনাইছিলো যে ইয়াৰে যিখন পৰিচালনা সমিতি নামঘৰটোৰ তো তেওঁৰে সম্পাদক মানে মই বৰ্তা বুলিয়ে মাতিছো আপোনাক ধানুৰাম দাস তেখেতৰ নাম তো তেখেতৰ পৰা মই জানিব বিচাৰিম মানে মেইনলি ধৰি লওক যে এই যিখন থান হয় বৰ্তা মানে বৰভেটি থান বুলি যিটো কওঁ তো ইয়াতে এই বৰভেটি বুলিয়ে মানে কিয় কোৱা হয় বা ইয়াৰে যিটো বিশেষত্ব হয় তাৰ বিষয়ে অকণমান থলমূলকৈ আপুনি জনাব নেকি উত্তৰ পশ্চিম যোৰহাটৰ মালপথাৰ হয় 1768 খ্ৰীষ্টাব্দত শ্ৰী শ্ৰী অষ্টভোজ গুৰুদেৱৰ নেতৃত্বত 8,90,000 ভক্ত বৈষ্ণৱ উদ্যোগত দহ অঞ্চলত 8,90,000 ভক্তই ভগৱানৰ নাম লৈ ডাব কটাৰীৰে মাটি কাটি গামোচাত লৈ তেখেতলোকে এই চবিচাত দহ এই জেগাডোখৰত গুৰুৰ নিৰ্দেশত ইয়াত পেলাইছিল আৰু ছমাহকাল তেনেধৰণে ভগৱানৰ নামত ইয়াত মাটি ডাব কটাৰীয়ে লোৱা আগেৰে কাটি লোৱা মাটি পেলাওঁতে এটা ভেটিৰ ওখ ভেটিৰ সৃষ্টি হৈছিল যিটো
জেগা চবিশাত দ আছিল, সি আৰু ষোলহাত ওখকে এটা ভেটিৰ সৃষ্টি হৈছিল। সেইকাৰণে এই ওখ ভেটিভাগ এই দ অঞ্চলত সৃষ্টি হোৱাৰ গুৰিতে তেখেতৰ নাম এটা নাম হ'ল বৰভেটি। আৰু মানমা সম্প্ৰদায়ৰ ভক্ত বৈষ্ণৱসকলে তেতিয়া দিনৰ পৰাই এই ভেটিভাগক এটা আধ্যাত্মিক চিন্তা চৰ্চাৰে পুঁজি আহিছে। আৰু বৰ্তমানো এই অনুষ্ঠানভাগ মানমা সম্প্ৰদায় নহয়, অন্যান্য জাতি জনজাতিৰো সকলো মানুহ আহি ইয়াত তেওঁলোকে আধ্যাত্মিক চিন্তা চৰ্চা আহি তেওঁলোকৰ হয়তো মনোভাৱ পূৰণ হোৱাৰ কাৰণে তেখেতলোকে আহি ইয়াত শৰাই সঁফুৰা দি আজিও এই অনুষ্ঠানভাগ সজীৱ হৈ আছে। এই অনুষ্ঠানভাগ গুৰিতে যদিও মাৰমা সম্প্ৰদায় আছিল, কিন্তু আজি আৰু মাৰমা সম্প্ৰদায় হৈ থকা নাই। বিভিন্ন জাতি জনগোষ্ঠী, অসমৰ সকলো জাতি জনগোষ্ঠীৰ মানুহে আহি ইয়াত তেখেতলোকে সেৱাৰ মনোভাৱেৰে আহি একোখন শৰাই দি তেওঁলোকে ইয়াত সেৱা জনাই আহিছে। প্ৰতি বছৰে আঘোণ মাহত ন লগোৱা অনুষ্ঠান ভাগ পতা হয়। ন লগোৱা অনুষ্ঠান ভাগ পতা হোৱা কাৰণটো এইটোৱেই যে যেতিয়া বৰভেটি সৃষ্টি হৈছিল তেতিয়া দিনৰ পৰাই এই অঞ্চলৰ কৃষক ৰাইজে যি খেতি কৰে এই খেতিৰ প্ৰথম ন চাউল মুঠি ইয়াত লগোৱাৰ পাছতে ঘৰে ঘৰে ন খোৱাৰ এটা ব্যৱস্থা পৰম্পৰা তেতিয়া দিনৰ পৰা চলি আহিছে। আমি প্ৰথম সপ্তাহৰ যিটো ছয় বা সাত দিনৰ ভিতৰত যিটো দেওবাৰ পৰে সেই দেওবাৰটোতে আমি নলগোৱা অনুষ্ঠান ভাগ পাতোঁ। এইকাৰণে কাৰোবাৰ হয়তো খেতিৰ ভাত ছমাহে যায়, কাৰোবাৰ হয়তো তিনিমাহে যায়, তেখেতলোকে কিনি কিনি খাই হাবাতৰি খাই থাকে। গতিকে ন চাউল যিকেইডালেই কৰি থৈছে তাকে সেইকেইডাল কাটি আনি তেওঁলোকে অলপ সকাহ পাব পৰাকৈ আমি সোনকালে ন উঠি ইয়াত লগাই দি তেখেতলোকক ঘৰে ঘৰে ন খোৱা ব্যৱস্থাটো কৰাৰ সুবিধা কৰি দিয়াৰ বাবে আমি প্ৰথম সপ্তাহতে ইয়াত নলগোৱা অনুষ্ঠান পাতোঁ। প্ৰতি বছৰে হৈ থাকিব এই পৰম্পৰা, ইয়াক আমাৰ মানে চলি আহিছে আৰু আগলৈকো চলি থাকিব। ধন্যবাদ বৰ্তা, ইমানখিনি আপুনি আমাক জনোৱাৰ বাবে। আৰু আপোনালোকেও তেনেকৈ আঘোণ মাহৰ যিটো প্ৰথমটো দেওবাৰ ইয়াতে নলগোৱা উৎসৱ উদযাপন কৰা হয়, মইতো আগতে দুবাৰ তিনিবাৰমান আহিছোৱে, মই ইয়াতে খুব বেছি ভাল লাগে পৰিৱেশটো। গতিকে আপোনালোকেও আহিব পাৰে ইয়ালৈ আৰু আহি সেই উৎসৱ কেনেদৰে পালন কৰে তেওঁলোকে বৰ্তাহাতী সকলোৱে অলৰেডি জনাইছে কেনেকুৱা ধৰণে কি কৰে, তো আপোনালোকে আহিও ইয়াতে চাব পাৰে। মই এই নামঘৰটোৰ এড্ৰেছটো ডেছক্ৰিপশ্যনত দি দিম, তো আপোনালোকে ইয়াতে সেই পাৰ্টিকুলাৰ এড্ৰেছত আহি ইয়াতে মানে দৰ্শন কৰি যাব পাৰে। ধন্যবাদ বৰ্তা। অলৰেডি আপোনালোকেতো মানে গম পালে বা শুনিলে তেওঁলোকৰ পৰা যে কেনেকুৱা ধৰণে নামটো কেনেকৈ হ'ল বা ইয়াৰে বিশেষত্ব কি মন্দিৰটো, তো এতিয়া যিখিনি ঠাইত তেওঁ মেনশ্যন কৰিছিলে যে দ ঠাইখিনি মাটিৰে মানে পুৰ কৰি কিনে ওখ কৰিছিলে যিমানটো মানে মাটিৰ লেভেল তাতকৈ 16 ফুট ওখ, তো সেইখিনি জেগা পৰা মই দেখুৱাম, তো সেইখিনি অকণমান আপোনালোকে চাই ল'ব পাৰিব বৰভেটিৰ যিটো মহত্ব। আৰু এই কথাখিনি যে মই এতিয়া জানিব পাৰিলোঁ তেওঁলোকৰ পৰা বা আপোনালোকে যে জানিব পাৰিলে, তো তাৰ কাৰণে মই থেংক ইউ ক'ম জেঠাই, জেঠাই থেংক ইউ, জেঠাই তেওঁৰ লগত ধুনীয়াকৈ মানে কথা পাতি মেলি মোক হেৰি কৰি দিছে যে আপুনি অকণমান কৈ দিয়ক যাতে আপোনালোকেও জানিব পাৰে বা মোৰ কাৰণেও সুবিধা হয়, হয়নে জেঠাই? থেংক ইউ, ইয়েছ, আপোনালোকেও আহিব ইয়ালে, মানে আহিবই ইয়ালে, বহুত ভাল লাগে ইয়াতে। তো মই আপোনাক এটা ভেটিটো অকণমান দেখাই দিছোঁ, সকলোৰে পূৰণ কৰে, হয় যি উদ্দেশ্যে আহে সেইটো আৰু পূৰণ হয়, অঁ ইয়ালে মনা হয় আৰু বিশ্বাস, আৰু আমি বিশ্বাস কৰোঁ বাৰু, মানে লোকবিশ্বাস আৰু হয়ো বাৰু। মই পাৰ্চনেলিও কম যে ইয়াতে যদি আপোনালোকে কিবা মানে আশা কৰে ইয়াতে পূৰণ হয় বুলি বহুতে কয়, তো আপোনালোকে আহিব পাৰে, আহি মেলি ইয়াতে নিজৰ মনৰ আশা ক'ব পাৰে আৰু ভগৱানৰ ওচৰত। তো আপোনালোকক অকণমান ভেটিটো দেখাই দিছো বলক, তো এইখিনিয়ে আপোনাৰ হয় ভেটিটো, য'ত নেকি ওখকে মানে আপোনাৰ যিটো মাটিৰ লেভেলৰ পৰা যথেষ্টখিনি ওখকে বনাই থোৱা আছে, তো এইখিনিকে কোৱা হয় বৰ ভেটি বুলি। ইয়াতে যিটো মেনশ্যন কৰিছিলে যে ন লগোৱা উৎসৱ, তো সেই উৎসৱত ইয়াতেতো অসমৰ মানে শদিয়া পৰা ধুবুৰী নৰিমৰ পৰা শিমলা প্ৰত্যেক জিলাৰ পৰা প্ৰত্যেক ঠাইৰ পৰাই মানুহ আহে, তো তেওঁলোকেও ইয়াতে চাকি দিয়ে আৰু তেতিয়া এটা খুব ধুনীয়া পৰিৱেশ হয় সেই পাৰ্টিকুলাৰ দিনটোত মানে। তো ইয়াৰ চাৰিওফালে আপোনাৰ চাকি বন্তি দিয়া হয় আৰু এইখিনিকে কোৱা হয় আপোনাৰ বৰ ভেটি বুলি। এইখিনি ঠাই
নামঘৰৰ পৰাটো ধুনীয়াকৈ ওলাই আহিলোঁ পূজা পাতল কৰা মেলি যিখিনি আপোনালোকে অলৰেডি দেখিলেই আৰু এতিয়া গৈ আছোঁ ঘৰলৈ তো অলৰেডি 3টা বাজি গৈছে তো ঘৰলৈ গ'লোঁ তাৰপিছত আপোনালোকক পাই আছোঁ আমি যদিও মানে নামঘৰৰ পৰা ঘৰলৈ যোৱাৰ প্লেন আছিলে আধাৰ হাজাৰে আমাৰ প্লেন চেঞ্জ আমি সোমালো এখন অন্নপ্ৰসন খাবলৈ কাৰণে ৰাস্তাত মোবাইলত চাৰ্জ নাছিলে কাৰণে মই এইখিনি ভিডিঅ' নকৰিলো মোবাইল এৰি থৈ গলো আৰু এতিয়া আমি গৈ আছো শান্তি আশ্ৰম যোৰহাটতে বহুত ধুনীয়া আশ্ৰম এখন আছে তো তালে গৈ আছো গোটেইখিনিয়ে মানে আজি বহুত দিনৰ মূৰত চবে একেলগে পাই মানে কত যাওঁ কত নাযাওঁ গৈছো আমি তো এতিয়া আমি গৈছো শান্তি আশ্ৰম তো সেইটোৱে চাই থাকক ভিডিঅ'টো আপোনালোককো দেখুৱাই যাম আশ্ৰমখন কেনেকুৱা হয় বহুত ধুনীয়া হয় আপোনালোকে চাই বহুত ভাল পাব আমি আহি পালোহি জাস্ট শান্তি আশ্ৰম এতিয়া আপোনালোকক ভিতৰখিনি দেখুৱাম আশ্ৰমখন আপোনাৰ মেইনলি ব্ৰহ্ম সম্প্ৰদায়ৰ যিসকল লোক থাকে তেওঁলোকে এষ্টাব্লিছ কৰা হয় ইয়াতে তেওঁলোকে যি ঠাকুৰ হৈ গ'ল বা যি ভগৱানক তেওঁলোকে পূজা কৰে তো তেওঁলোকৰ এই এইফালে আপোনাৰ আশ্ৰমখনৰ ভিতৰৰ ফাললৈ মানে মন্দিৰ এটা আছে আৰু তেওঁ ডেইলি আপোনাৰ মানে পূজা পাতল কৰে আৰু ইভেন যেনেকৈ আপোনাৰ টাৱাং ছাইডত আছে ন যশৱন্ত সিং গাৰ তাতে যে সেই যশৱন্ত সিং এতিয়াও মানে জীয়াই থকা নিচিনা তেওঁৰ কাৰণে ডেইলি বেড চিট চেঞ্জ কৰে বা খানা পৰা আদি কৰি সকলো সময়তে ইয়াতো চিম তেনেকুৱাই তেওঁক মানে এভৰি টাইম এভৰি খানা দিয়ে তিনিটা সময়ত আৰু ধুনীয়াকৈ শুবলৈ কাৰণে এটা বেডৰুম আছে তেওঁৰ মানে তেওঁলোক যাতে এতিয়াও জীৱিত হিচাপে আছে হিচাপে মানে তেওঁলোকে আৰু সেই বেচিছতে তেওঁক ডেইলি বেচিছত মানে তেনেকুৱাকৈয়ে ট্ৰিট কৰে আৰু ভিতৰত আচলতে কেমেৰা এলাও আছে নাই মই সেইটো ভালকৈ নাজানো তো সেইটো কাৰণে মই ভিতৰৰ সেইখিনি কেমেৰা নকৰিলোঁ বা ভিডিঅ' নকৰিলোঁ বাট এই যে বেক চাইডত দেখি আছে আশ্ৰমটো তাৰ ভিতৰৰ ফাললেই আছে তেওঁৰ ৰুমটো আৰু তাতে তেওঁৰ ধুনীয়াকৈ ফটো এখন লগাই থোৱা আছে তাতে ডেইলি পূজা পাতল কৰে তেওঁলোকে আৰু পৰিৱেশটো খুব ধুনীয়া হয় বেক চাইড এখন ধুনীয়া গাৰ্ডেনো আছে বাট এতিয়া যিহেতু ছিজন নহয় তো তাতে এতিয়া ফুল চুল ইমান বেছি নাই বা যেতিয়া ছিজনত অহা হয় তেতিয়া বহুত ধুনীয়া লাগে একদম ফুলবোৰ বহুত ফুলি থাকে তো ভাল লাগে এইটো বেক চাইডটো দেখিছে পৰা ধুনীয়া লাগিছে এইফালে আজি আশ্ৰমখনত কেৱল আমিয়ে আহিছোঁ আৰু বেলেগ কোনো অহা নাই তো গোটেই আশ্ৰম খালী হৈ আছে তো সেইটো কাৰণে ইফালে ইফালে গৈও ভাল লাগিছে এই এইফালে যাব পাৰি নেকি বন্ধ হৈ আছে নেকি এইফালে গেট বন্ধ আমি এতিয়া বেলেগ এটা চাইডে গৈ আছোঁ এইফালে আপোনাৰ ভিতৰৰ ফাললৈ গৰুৰ গোহালিৰ পৰা আদি কৰি খেতি মানে ইচ এণ্ড এভৰি চব্জি খেতি বাতি চব সেইফালে ভিতৰৰ ফাললৈ আৰু যদি যাওঁ তো সেইফাললৈ সেইবোৰ আছে মানে তেওঁলোকে নিজৰ যিখিনি খোৱা লোৱাৰ ব্যৱস্থা চব আশ্ৰমৰ ভিতৰতে হয় মানে বাহিৰৰ পৰা মই জনাটো খুব কমহে কিনে চাগে আশ্ৰমখনৰ পৰা মানে ওলাই দিলে একদম বেক চাইডৰ গেটেদি যদি ওলাই আপোনালোকে পাছফালে এইখন ব্ৰহ্মপুত্ৰ নদীখন দেখিবলৈ পাব তো বেক মানে আশ্ৰমখন নদীখনৰ একেবাৰে ওচৰতে লাগি আছে আৰু তো সেইফালে গেট আছে তো সেইফালে যদি আহে আপোনালোকে তো ইয়াতেও অলপ সময় বহি মেলি ধুনীয়াকৈ গৰমত মানে ৰিলেক্স হৈ যাব পাৰিব আৰু তো আমি এতিয়া অকণমান তললৈ নামি গৈ আছোঁ বলক এইখন আপোনাৰ বেক চাইডে ব্ৰহ্মপুত্ৰ নদীখন আৰু ইমানেই ধুনীয়া বতাহ মাৰিছে আমি চবেই ইয়াতে মানে বহি লৈছোহি এইজনী ডিম্পী বা আৰু ইয়াতে বা জেঠাই জিজু চব বহি লৈছে মানে বতাহটো দেখি মেলি আমি ভিডিঅ' বনাবলৈ পাহৰি গৈছো ইয়াতে বহি আছো জেঠাই কেনেকুৱা লাগিছে মানে দিনটোৰ যিটো হেক্টিক আছিলে আমাৰ গোটেইটো ভাল হৈ গৈছে ইয়াত বহি থাকি ন ৰিফ্ৰেছ লাগি গৈছে পুৰা আৰু আমি দুজনী যি ৰীল বনালো ৰীল বনাবলৈ কাৰণে চুলি তুলি খুলি কিবা হৈ ললো কিন্তু ৰীল কেইটা আপলোড দিম বাৰু আপোনালোকে চাব হা ইনষ্টাগ্ৰামত দুইজনীয়ে ৰীল দিম তো অলমষ্ট সন্ধিয়াই হবলৈ হ'ল এৰাউণ্ড 6টা বাজিয়ে গ'ল কিন্তু ইমান ভাল লাগিছে ইয়াতে থাকি যাবলৈ মন যোৱা নাই বাট যিহেতু সন্ধিয়া গ'ল নদীৰ ওচৰত ইমান দেৰিলৈকে থাকিব নোৱাৰোঁ আৰু আন্ধাৰ হৈয়ে গৈছে অলৰেডি আৰু এতিয়া ঘৰ গৈ পাই আমাৰ আৰু এটা প্লেন আছে তো সেইটো কাৰণে এতিয়া ঘৰলৈ বুলি আমি ওলাই দিছোঁ তো আশ্ৰমখনটো অলৰেডি দেখালোৱেই
বৰভেটিও দেখুৱালো। আই হোপ আপোনালোকে ভাল পাইছে আজি গোটেই ব্লগটো চাই, গোটেই ঠাইবোৰ চাই। তো এতিয়া আমি গৈ আছো ঘৰলৈ আকৌ।